নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিটচেনৰ ফালৰ পৰা মই বেটি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ডৰিমনৰ কেক আইচিং। আপুনি কেনেদৰেনো ঘৰতে কেকটো আইচিং কৰিব পাৰে আৰু ডৰিমনৰ কেকটো কেনেদৰে সহজভাৱে বনাব পাৰে তাৰে ভিডিঅ'টো লৈ আহিছোঁ। ভিডিঅ'টো শেষলৈকে চাবচোন। তো চবতকৈ প্ৰথমতে মই কেকটো 3টা ভাগত এনেদৰে কাটি লৈ আপোনালোকে দেখিব পাৰিছে। এতিয়া একদম ওপৰৰ যোনটো ভাগ হয় সেই ভাগটো আমি এখন প্লেটত লগাই ল'ম। যোনটো কেকৰ প্লেট হয় তাত অকণমান ক্ৰীম লগাই ল'ব, তেতিয়া মানে কি কেকটো পিছলি যোৱাত ভয় নাথাকে। আৰু এয়া মই লৈছোঁ, এইটো ষ্ট্ৰবেৰী কেক হয়। ষ্ট্ৰবেৰী কেকত মই অকণমান পানী লৈ লৈছোঁ, পানীত অকণ ষ্ট্ৰবেৰী গানাছ এড কৰি দিছোঁ। তেতিয়া খাবলৈ মানে বহুতেই টেষ্টি হয় কেকটো। কেকটো আইচিং কৰিবৰ কাৰণে মই ক্ৰীম বিট কৰি লৈছোঁ আৰু দেখিব পাৰিছে আপোনালোকে ক্ৰীমখিনি উল্টা কৰি দিলেও পৰি নাযায়, ইমান টানকৈ ক্ৰীমখিনি বিট কৰি ল'ব। আৰু 2-3 চামুচমান ক্ৰীম আমি এড কৰি দিম। দি পেলাই পিছত এনেকৈ মই নাইফখনেৰে এনেকৈ হিলাই দিলে ক্ৰীমখিনি ফেলি যাব। তাৰপিছত মই ইয়াত ষ্ট্ৰবেৰী ক্ৰাছ অকণমান দি দিম। এচামুচমান ষ্ট্ৰবেৰী ক্ৰাছ দি দিব পাৰে। আপোনালোকে ষ্ট্ৰবেৰী ক্ৰাছৰ জেগাত ফ্ৰেছ ষ্ট্ৰবেৰীও দিব পাৰে। আৰু এয়া ওপৰৰ মাজৰ যোনটো পাৰ্ট হয় কেকটোৰ সেই পাৰ্টটো এড কৰি দিম। আকৌ এতিয়া মই চুগাৰ চিৰাপ এড কৰিম। চুগাৰ চিৰাপটো মই বনাই লৈছিলোঁ যে, আধা বাতি পানীত 1 চামুচ মই ষ্ট্ৰবেৰী ক্ৰাছ এড কৰি লৈছিলোঁ আৰু সেইখিনি মিলাই লৈছিলোঁ। সেইটোৱে চুগাৰ চিৰাপ হৈ গৈছে ষ্ট্ৰবেৰী কেকৰ কাৰণে। তেনেকৈ কৰিলে ভাল লাগে খাই। আপুনি অকল চুগাৰ দি পেলাই চুগাৰ পাউডাৰ দি পেলাইও বনাই ল'ব পাৰে। আৰু এয়া মোৰ চাওক কেকটো আইচিং কৰি হৈ গৈছে। চেম প্ৰচেছতে মই কৰি লৈছোঁ। শেষত কেকটোৰ একদম তলৰ যোনটো পাৰ্ট হয় সেই পাৰ্টটো ওপৰত দিম। আৰু এয়া মই কিনাৰৰখিনি এনেদৰে নাইফখনেৰে মিলাই লৈছোঁ। আকৌ মই এতিয়া ইয়াত চুগাৰ চিৰাপ এড কৰিম। এইটোত মই ষ্ট্ৰবেৰী ক্ৰাছৰ নহয়, এইটো অনলি চুগাৰ চিৰাপ এড কৰিছোঁ। চুগাৰ চিৰাপ এড কৰাৰ পিছত মই ষ্ট্ৰবেৰী ক্ৰাছ অকণমানো ওপৰৰ পৰা দি দিছোঁ, এচামুচমান। তাৰপিছত এয়া মই এতিয়া ক্ৰীম দি দিম। 2-4 চামুচ ক্ৰীম এড কৰিম। ক্ৰীমটো আপুনি নিজৰ হিচাপ অনুসৰি দিব পাৰে। কাৰোবাৰ ক্ৰীম বেছিকৈ ভাল লাগে, কোনোবাই বেয়া পায়। মানে নিজৰ ইচ্ছা অনুসৰি বা আপুনি যদি কেকৰ অৰ্ডাৰ কৰে তেতিয়াহ'লে কাষ্টমাৰৰ মন পচন্দ অনুসৰি কিছুমান কাষ্টমাৰে ভাল পায় ক্ৰীম বেছি, কিছুমানে বেয়া পায়, সেইটো হিচাপত দিব পাৰিব। আৰু এয়া মই চাওক কিনাৰৰ পৰাও এনেকৈ পাইপিং বেগ এটাত ক্ৰীম ভৰাই ল'লোঁ। আৰু ভৰাই পেলাই এনেকৈ ক্ৰীমখিনি লগাই দিলোঁ। লগাই দি এখন নাইফ লৈ ল'ম। কেকৰ যোনখন নাইফ হয় সেই নাইফখনেৰে ক্ৰীমখিনি এনেকৈ মিলাই ল'ম। আৰু এয়া চাওক মোৰ কেকটো আইচিং কৰা হৈ গৈছে। আমি যদি ডৰিমন কেক বনাওঁ বা কেকটো কভাৰ কৰা কিবা ডিজাইন দিওঁ তেতিয়াহ'লে কেকটো ফিনিচিং আইচিং কৰিব নালাগে। আৰু এয়া মই এটা ৰাছিয়ান নজেল লৈ লৈছোঁ। নজেলটো দি দুটা এনেকৈ ডট কৰিম। ৰাছিয়ান নজেল নাথাকিলে আপোনালোকে এনেকৈ এটা কাপোৰ ল'ব পাৰে, নহ'লে তেনেকৈ টেপ এটাও ল'ব পাৰে। আৰু এয়া চাওক মই ৰাছিয়ান নজেল দি ডট দুটা কৰি লৈছোঁ। এইটো মানে লাহেকৈ এনেকৈ বহাই দিলেই হৈ যায়। এয়া ডৰিমনৰ চকু দুটা হৈ গৈছে। এয়া চাওক। আৰু এটা মই এতিয়া সৰু এটা নজেল লৈ ল'ম। নজেলটোৱে তলত এনেকৈ ডট কৰি ল'ম। আৰু এডাল মই টুথপিক লৈ ল'ম। টুথপিকডাল মিহিকৈ কাটি ল'ব, ডাঙৰকৈ হ'লে মানে বেয়া হয়। তাৰপিছত এনেদৰে ডৰিমনৰ শ্বেপটো আঁকি ল'ম। আৰু এয়া চাওক মোৰ কেকটো আউটলাইন কৰি হৈ গৈছে। ডৰিমনৰ শ্বেপটো হৈ গৈছে, লাগিছেনে ডৰিমন। এতিয়া মই এটা পাইপিং বেগত ক'লা ক্ৰীম এড কৰি ভৰাই লৈছোঁ। আৰু সেই ক'লা ক্ৰীমেৰে আউটলাইনটো বনাই ল'ম ডৰিমনৰ। চাওক এনেদৰে আপোনালোকেও কৰিলে বহুত সহজ পায় আৰু ডৰিমনটো বনাব পাৰে। আৰু এয়া চাওক মই ডৰিমনৰ শ্বেপটো দি ল'লোঁ। এতিয়া মই নীলা পাইপিং বেগত নীলা ক্ৰীম ভৰাই ল'ম। এইটো আপোনালোকে
পাইপিং বেগত নজেল দিও বনাব পাৰে, বিনা নজেলতো বনাব পাৰে। মইতো ষ্টাৰ নজেল লৈ লৈছোঁ, ষ্টাৰ নজেল দি বনাইছোঁ। এনেকৈ বনালে সহজ হয় অলপ বনাবলৈ, কম টাইমতে বনাব পাৰে। আৰু এয়া মোৰ নীলা আইচিং কৰি হৈ গৈছে। এতিয়া মই সৰু ষ্টাৰ নজেলত বগা ক্ৰীম ভৰাই ল'ম আৰু ভিতৰতো এনেদৰে ফুট দি যাম। ডৰিমনৰ নাকটো আৰু জিভাখনৰ কাৰণে মই ৰঙা জেল কালাৰ ইউজ কৰিছোঁ। আৰু এই কেকটো তলৰখিনিও মই ষ্টাৰ নজেল দি এনেদৰে বনাই লৈছোঁ। আপোনালোকে এনেকৈ বনাব পাৰে, নহ'লে এইটো ফিনিচিং আইচিং কৰি দিলেও ভাল লাগে। মই ফিনিচিং আইচিং দি মই বহুতবাৰ বনালোঁ কাৰণে এইবাৰ এইটো এটা নতুন ষ্টাইলত বনাবলৈ মন গ'ল মোৰ। আৰু এয়া চাওক, মোৰ অলমষ্ট কেকটো বনাই হৈ গৈছে। মোৰ এই ভিডিঅ'টো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।